আৰু এইফালে ৰাখী বন্ধন অনুষ্ঠুপীয়াকৈ হৈ গ'ল আৰু এইফালে এয়া মই বনালোঁ পায়স হেল্ল' এভৰিৱান আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ নতুন এটা ব্লগলৈ আশা কৰিছোঁ আপোনালোক সকলো ভালে কুশলে আছে আৰু আমিও এইকেইদিন ভালেই আছোঁ আৰু এতিয়া খুব বেছি গৰম পৰিছে এইকেইদিন আৰু দুপৰীয়া যেতিয়া ভাত খাজ খাবলৈ লোৱা হয় তেতিয়া খোৱাৰ কথা ভাবিলে সিধা টেঙা জাতীয় বস্তুহে খাবলৈ মন যায় আৰু সেয়েহে মই আজি বনাবলৈ লৈছোঁ কচু থোৰৰ সৈতে ঔটেঙা এখেতে আনি থৈছিলে বজাৰৰ পৰা আৰু তাৰ কাৰণে এতিয়া মই ৰেডি কৰি লৈছোঁ কচু থোৰৰ সৈতে পাতবোৰ মই ভালদৰে খুলি খুলি চাই ধুই লৈছোঁ আৰু ঔটেঙাটো গুচাই মেলি এনেদৰে কাটি দিছোঁ টুকুৰা টুকুৰকৈ লগতে দিছোঁ অকণমান নিমখ আৰু হালধিৰ গুড়ি আৰু ইয়াত দিছোঁ আধা কাপ পানী এতিয়া সাফৰখন লগাই এটা বা দুটা হুইচেল মাৰিবলৈ গেছত উঠাই দিম আৰু কচুখিনি হয় মানে মই আন এটা বস্তু বনাই লৈছোঁ আৰু এইখিনি হৈছে মাটি কান্দুৰি এইখিনি ঘৰতে ওলাই আছিলে অলপ ভালদৰে ধুই মেলি ল'লোঁ ঘৰৰে এইখিনি এতিয়া মই ইয়াতে কেৰাহীখনত দি নামমাত্ৰ পানী দিছোঁ আৰু দিছোঁ অকণমান নিমখ ঢাকনখন লগাই এতিয়া বইল হ'বলৈ দিম আৰু আনফালে কেৰাহীখন পাতি লৈছোঁ অকণমান মিঠাতেল দিছোঁ মেথি গুটি বইল কৰি ৰখা কচু আৰু ঔটেঙাখিনি এতিয়া দৰকাৰ হ'লে অকণমান দি দিম নিমখ টেঙা জোল বনাইছোঁ সেইকাৰণে আৰু টেঙা জোলত সদায় মেথি গুটি ফুৰণ দিলে বেছি ভাল লাগে খাবলৈ গুণটো পানী দি দিম ইয়াতে আৰু অলপ নিমখ দি দিছোঁ আৰু লগতে অকণমান চেনিও দি দিছোঁ যিহেতু ঔটেঙাটো অকণমান কেঁহা হ'ব পাৰে সেইকাৰণে চেনি অকণমানো দি দিছোঁ আৰু চেনি দিলে ঔটেঙাৰ কেঁহা ভাৱটো নাথাকে এতিয়া অলপ উতলিবলৈ দিম আৰু ধুনীয়াকৈ উতলি আছে 5 মিনিটৰ কাৰণে এনেদৰে ভালকৈ উতলিবলৈ দিম আৰু লাষ্টত দুটা দি দিছোঁ কেঁচা জলকীয়া ফালি দিছোঁ ইয়াত দুটা আৰু এয়া আমাৰ কচু টেঙা ৰেডি এতিয়া গেছটো অফ কৰি দিম ঔটেঙাৰ সলনি আপোনালোকে বিলাহী দিও কচুৰ টেঙা বনাব পাৰে আৰু আনফালে এয়া মাটিকান্দুৰিখিনি ইমানকণ হৈ থাকিলে বইল কৰাৰ পাছত অকণমান হৈ গ'ল আৰু কেৰাহীখন যিহেতু লুৰ কেৰাহী আছিলে সেইকাৰণে অকণমান কোলা কোলা লাগিছে আৰু ইয়াতে মই এতিয়া দিম এয়া দাইলতে দিয়া বইল আলু এক পিচো দি দিছোঁ লগতে আৰু ভালদৰে এতিয়া চামুচ এখনেৰে পিটিকা কৰি দিছোঁ আপোনালোকৰ বহুতে হয়তো মাটিকান্দুৰিৰ জোলহে খাইছে কিন্তু এনেদৰে বইলো কেতিয়াবা ট্ৰাই কৰি চাব পাৰিব আৰু খাবলৈ ভাল লাগে আৰু স্বাস্থ্যৰ কাৰণেতো ভাল হয়েই খাবলৈও ভাল লগতে আলু এক পিচো দি দিব পাৰে এনেদৰে আৰু ইয়াতে মই দিছোঁ এতিয়া অকণমান নিমখ অলৰেডি বইল কৰোঁতে অকণমান দিছিলোঁৱেই আৰু দিছোঁ এতিয়া মিঠাতেল কেঁচা মিঠাতেল আৰু বইল বা পিটিকাত সদায় কেঁচা মিঠাতেল দিলেহে ইয়াৰ আচল টেষ্টটো ওলায় আৰু এতিয়া গোটেইখিনি মিক্স কৰি দিছোঁ লগতে আপোনালোকে ইচ্ছা কৰিলে আদা বা জলকীয়াও দিব পাৰিব আৰু এইফালে এইখিনি মাটিকান্দুৰি পিটিকা ৰেডি আপোনালোকে বনোৱা নাই যদি বনাই খাব আৰু স্বাস্থ্যৰ কাৰণেও যথেষ্ট ভাল আৰু এইফালে ঔটেঙা আৰু কচুৰ জোলকণো উলিয়াই লৈছোঁ আৰু গৰমৰ দিনত খুবেই প্ৰিয় মোৰ এই ঔটেঙা আৰু কচুৰ টেঙা জোলকণ আৰু আপোনালোকে খাই কেনেকুৱা পায় এনেধৰণৰ জোল মোক কমেণ্ট কৰি জনাব আৰু কোনোবা যদি আছে এতিয়ালৈকে এনেদৰে নোখোৱা তেতিয়াহ'লে এবাৰ ট্ৰাই কৰি চাবচোন আৰু কেনেকুৱা পায় কমেণ্ট কৰি জনাব ঔটেঙা আৰু কচু হেল্ল' এভৰিৱান আৰু এতিয়া হৈছে গধূলি কেইটা বাজিছে এতিয়া ধুনু আহিলে 8:10 হৈছে আৰু আজি হৈছে ৰাখী বন্ধন ৰক্ষা বন্ধন আজি আৰু জীয়াই এতিয়া ধুনুক পিন্ধাব হয় নহয় আৰু আমি এফালে ৰেডি কৰিছোঁ ৰক্ষা বন্ধনৰ কাৰণে ৰাখী বন্ধনৰ কাৰণে এফালে ৰেডি কৰি আছোঁ আৰু আজি হ'ল কি জীয়া
ৰক্ষাবন্ধন এতিয়া কি কৰিব লাগিব এতিয়া ৰাখি পিন্ধাব লাগিব এতিয়া দাদাক ৰাখি পিন্ধাব লাগিব লগতে পিঞ্চু দাদা আহিব জান দাদাটো নায়েই হয় নহয় এতিয়া মই এফালে ৰেডি কৰিছোঁ আপোনালোকক দেখুৱাইছোঁ বিৰাট গৰম আজি অকণমান কৰি লৈছোঁ ৰাখি প্লেট ৰাখিকেইটা ধুনীয়াকৈ উলিয়াই দিয়া ধুনীয়াকৈ উলিয়াই লোৱা আৰু জানদাৰ পেকিংটো ইয়ালৈ লৈ আহিব লাগিব জানদাই সদায় হেৰিতে পিন্ধে আৰু ন মোবাইলতে পিন্ধে আৰু কেনেকুৱা লাগিছে এইফালে পাপাই কি আনিলে পাপাই আনিলে ৰসগোল্লা এইটো গুড়ৰ ৰসগোল্লা নেকি এইটো বৰফি এইটো বুন্দিয়াৰ বৰফি চাওমিন এইটো চাওমিন আৰু মায়ে কি বনাই থৈছে আৰু মায়ে বনাই থৈছোঁ পায়স অকণমান লৰালৰিকৈ মই অকণমান পায়স বনাইছিলোঁ আপোনালোকক দেখুৱাইছোঁ ৰ'ব তেনেকৈ আৰু সৰু সুৰাকৈ অকণমান এনেই নিয়মটো কৰিছোঁ আৰু এইফালে এয়া পায়স বনালোঁ লগতে এইফালে আছে আলু চপ এতিয়া যোগাৰ কৰি লৈছোঁ আৰু লগতে টেবুলত খোৱাৰ তৈয়াৰীও হৈ আছে কোনটুকুৰাত বহিব আৰু ৰাখী বন্ধনৰ দিনা গধূলি সময়ত ঘৰৰ সকলোৱে মিলি ৰাখী পিন্ধোৱাৰ পিছতে চাহ একাপ খোৱা হয় আৰু আজি কিন্তু ঘৰৰ সকলো নাই আমাৰ লগত অকল নিতা বৌ আছে ডাঙৰ দাদা বৌহঁতেও এফালে গৈছে আৰু সেইকাৰণে আজি অনুষ্ঠুপীয়া হৈছে ভণ্টিয়ে বেলেগ গিফ্ট পালে দেই তাইকো খুৱাই দিয়া পিঞ্চু দাদা আৰু জান দাদাই নিজে নিজে পিন্ধি ল'ব আৰু ন খেলা খতম এতিয়া খোৱাৰ তাই জীয়াই পিন্ধাই থৈ আহিব নেকি ফটো এটা মাৰি লৈছোঁ আৰু এইফালে ৰাখী বন্ধন অনুষ্ঠুপীয়াকৈ হৈ গ'ল অনুষ্ঠুপীয়াকৈ হৈ গ'ল ইয়াৰ ৰাখী বন্ধন আৰু এটা দাদাকহে পালে আৰু দুটা দাদা এতিয়া ব্যস্ত এজন আছে গুৱাহাটীত আৰু এজন আছে অনলাইন জবত ব্যস্ত হৈ আছে এতিয়া জীয়াই গৈ নিজে পিন্ধাই থৈ আহিব পিছত এই আৰু এতিয়া কিবা কিবি চাহ অকণ খোৱা হওক আৰু হয় নহয় অকণমান সৰু সুৰাকৈ আয়োজন অকণমান কৰা হৈছে এতিয়া চাহ ৰেডি কৰোঁ আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ চাই কেনে পালে কমেণ্ট কৰি জনাব আৰু যদিহে ভাল লাগিলে অকণমান হ'লেও তেতিয়াহ'লে এটা লাইক কৰি দিব ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ